Hello and welcome to Exam Shastraz. Today we'll discuss about the current affairs of 29th of August 2025. So let's start the session without any further delay. The first topic is about mass wasting. ठीक है sir. So that is important from GS paper 1 geography point of view. ठीक है sir. GS paper 1 of geography point of view पर important है for APSC and बाकी exams और कारण GS point of view पर important है. Now context to की है mass wasting की है हमें जानी बोले. और news to की है The frequent mass wasting code hood দেখা পোৱা গৈছে recently Tibet's or Sedongpu gully juntu ase that is the upstream of Brahmaputra river. It has become a concern for India, especially for the northeastern India. So upper Brahmaputra juntu ase মানে upstream juntu ase আমি গম পাও যে like যিটো ইয়াৰলুং সাংপু যোনটো অঞ্চল আছে ঠিক আছে সৰি ইয়াৰলুং সাংপু যোনখন ৰিভাৰ আছে ঠিক আছে সো জেৱায়াংডং গ্লেচিয়াৰৰ পৰা যেটা ওলাই আহিছে এই যেটো ব্ৰহ্মপুত্ৰ দ্যাট মিন্স টিবেটৰ যোনটো পাৰ্ট আছে এই টিবেটৰ পৰা আহি অৰুণাচল এন্টাৰ কৰি দেন অসম এন্টাৰ কৰিছে ৰাইট সো এই যোনটো পাৰ্ট আছে এই পাৰ্টটোত কি হৈ আছে বেসিক্যালি মাছ ওয়েস্টিং হোৱা দেখিবলৈ পোৱা গৈছে বেসিক্যালি ইন দা আপস্ট্ৰীম অফ ব্ৰহ্মপুত্ৰ আৰু ই ইণ্ডিয়াৰ কাৰণে বিশেষকৈ নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে এটা এলাৰ্মিং এটা সিচুৱেচন ক্ৰিয়েট কৰিছে ৰাইট নাও issues বোৰ কি হয় since 2017 চনৰ পৰাই warming and seismic activity have triggered landslides adding millions of cubic meters of debris to the Yarlung Sangpo river তো আমি গম পাও যে সাপোজ যেনেকৈ এইফালে পাহাৰ আছে ৰাইট ফৰ এক্সাম্পল এইখন এখন নদী হয় তো নদীখনত ফৰ এক্সাম্পল যদি এই অঞ্চলটো সিসমিক্যালি বহুত যদি এক্টিভ হয় ঠিক আছে যদি সিসমিক এক্টিভিটি হয় তো সিসমিক এক্টিভিটিৰ ফলত কি হয় বেসিক্যালি যদি যেনেকৈ আমি ভূমিকম্প আহে লেমেন ওয়াৰ্ডত কৈ আছো মই ঠিক আছে সো সেই সিসমিক এক্টিভিটি যে এক্টিভ হৈ যায় ইয়াৰ ফলতে কি হ'ব পাৰে ল্যান্ডস্লাইড হ'ব পাৰে যদি ভূমিকম্প এটা হয় তাৰ ফলত কি হ'ব পাৰে ভূমিস্খলন হ'ব পাৰে এই পাহাৰৰ আৰু এই পাহাৰৰ পৰা ভূমিস্খলন হৈ পেলাই ক'ত পৰিব পাৰে নদীখনত পৰিব পাৰে আৰু এই নদীখনত অতিৰিক্ত যিখিনি অৱশিষ্ট বা যিখিনি সেডিমেন্টস বা যিখিনি আমি তোমাৰ ডেব্ৰি বুলি কওঁ এই ডেব্ৰিখিনি ইয়াতে আহিব পাৰে সো ইয়াতো আমি কি দেখা পাইছো ওয়াৰ্মিং এণ্ড সিসমিক এক্টিভিটি হ্যাভ ট্ৰিগাৰ্ড এই ট্ৰিগাৰ কি কৰিছে এই সিসমিক এক্টিভিটিয়ে ল্যান্ডস্লাইড ট্ৰিগাৰ কৰিছে আৰু যাৰ জৰিয়তে মিলিয়নছ অফ কিউবিক মিটাৰছ অফ ডেব্ৰি মানে যিবোৰ অৱশিষ্ট আছে পাহাৰৰ পৰা খহি অহা যোনবোৰ মাটি আছে ঠিক আছে ডেব্ৰি টু দা ইয়াৰলুং সাংপো ৰিভাৰ পজিং এ ৰিস্ক অফ ৰিভাৰ চকিং এণ্ড ফ্লেছ ফ্লাড ডাউনষ্ট্ৰীম ইন দা আসাম তাৰ কাৰণে কি হৈ গৈছে বুকু মানে নদীখনৰ কি হৈ যায় বুকু যেতিয়া তোমাৰ উঠলি আহিব আল্টিমেটলি সেই নদী পানী যিখিনি লাইক পানীয়ে কি কৰিব সেই ডেব্ৰিখিনি ক্যাৰি কৰি লৈ আহিব আৰু তাৰ ফলতে আহি কি হ'ব যিখিনি ডাউনষ্ট্ৰীম এৰিয়াজ আছে যেনেকৈ আমাৰ অৰুণাচল হওক অসম হওক ইয়াতে সেই এৰিয়াখিনিত কি কৰিব পাৰে ডাউনষ্ট্ৰীমত তোমাৰ ফ্লেছ ফ্লাড ক্ৰিয়েট কৰিব পাৰে ফ্লেছ ফ্লাড হৈ গ'ল যেতিয়া হঠাৎ বানপানী হয় আমি বহু ক্ষেত্ৰত পাহাৰীয়া নদীৰ ক্ষেত্ৰত ফ্লেছ ফ্লাড দেখিবলৈ পাওঁ দেখা পাবা যে একো নাই শুকান এৰিয়া ঠিক আছে হঠাৎ কি হ'ব পানী আহিব আৰু হঠাৎ বানপানী হৈ যাব ঠিক আছে So increasing sedimentation could exacerbate flood hazards, affects navigation and threatens livelihood. যাৰ কাৰণে কি হৈ যায় এই যেটো sedimentation increase হৈছে নদীৰ বুকু যেতিয়া মানে তোমাৰ উঠলি উঠাৰ পাছত কি হ'ব water retention capacity যেটো পানীৰ ধাৰণ ক্ষমতাটো কমি যাব আৰু অতিৰিক্ত পানীখিনি কি হ'ব বানপানী হিচাপত ফ্লাড হলে এটি মানে কনভাৰ্ট হ'ব ৰাইট না এটোটো নিউজটো হৈ গ'ল তোমাৰ কোৰ টিবেটৰ সুডংপু যেটো সেডংপু যেটো গালি আছে তাতে আপাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰৰ মানে যেটো আপস্ট্ৰীম আছে সেইখিনি এৰিয়াত হৈ আছে কিন্তু আমি এটা বস্তু জানিব লাগিব এক্সাম পইণ্ট অফ ভিউৰ পৰা যে হোৱাট ইজ মাছ ওয়েস্টিং মানে কি হয় ঠিক আছে সো মাছ ওয়েস্টিং অলসো নোন এজ মাছ মুভমেন্ট ঠিক আছে is the downhill movement of rock soil debris under the influence of gravity একদম সাধাৰণ ধৰণে বুজাই দিছে ইয়াত চোৱা কি হয় তুমি দেখি যায় এটা পাহাৰ আছে এই পাহাৰৰ পৰা এটা পাৰ্ট কি হৈছে তোমাৰ হয়তো ইয়াত কি থাকিব ৰক্স থাকিব ঠিক আছে হিল থাকিব বা মাটি যোনখিনি থাকিব এইবোৰ কি হৈ যাব হঠাৎ যেটা তোমাৰ খহি আহিব ঠিক আছে কিহৰ কাৰণে খহি আহে ডিউ টু ভেৰিয়াছ ৰিজনস বা যেটা আন্ডাৰ দা ইম্পেক্ট অফ গ্ৰেভিটি দ্যাট মিন্স তোমাৰ মধ্যাকৰ্ষণ শক্তিৰ কাৰণে যেটা তলৰ ফালে খহি আহিব ন যেটো কোৱা হয় ডাউন দ্য হিল মুভমেন্ট সেটোকে আমি কি বুলি কওঁ মাছ ওয়েস্টিং বুলি কওঁ যেটো আমি ইউজুৱেলি আমাৰ অৰুণাচল হওক বা বাকি যিবোৰ হিলি এৰিয়াজ আছে তাত আমি দেখা পাওঁ ৰাইট it occurs when the force of gravity exceeds the strength of the material on the slope এই স্লোপত এই যোনটো স্লোপ আছে সাপোজ এইটো এটা স্লোপ হয় এই স্লোপত যিখিনি মেটেৰিয়েল আছে এই মেটেৰিয়েল খিনি ঠিক আছে মানে এই মেটেৰিয়েল খিনি যেতিয়া ধাৰণ ক্ষমতাটো কমি যাব ঠিক আছে ই কি কৰিব আন্ডাৰ দা ইম্পেক্ট অফ দা গ্ৰেভিটি ই কি কৰিব পুল কৰি ল'ব ৰাইট causing them to shift downward. This process can be triggered by factors such as
weathering, water saturation, earthquakes, volcanic activity, and human actions like deforestation and mining. মই ইয়াত বুজাম ইফালে দি থৈছো মই তথাপি মই এবাৰ কৈ দিছো সো ইয়াৰ কাৰণে ম্যান মেড ফ্যাক্টৰসও আছে দ্যাট ইজ এন্থ্ৰোপোজেনিক ফ্যাক্টৰস বুলি যাক কোৱা হয় ঠিক আছে আমাৰ জৰিয়তে হোৱা ভুলৰ কাৰণেও কি হ'ব পাৰে মাছ ওয়েস্টিং হ'ব পাৰে আৰু নেচাৰেল কাৰণ কি প্ৰাকৃতিক কাৰণ কিছুমানো ইয়াৰ আছে টাইপস অফ মাছ ওয়েস্টিং ইনক্লুডস landslides, rock falls, avalanches, and soil creep varying in speed and volume. মানে কথাটো হ'ল কি মাছ ওয়েস্টিংৰ বহু কেইটা প্ৰকাৰ থাকে এটাটো যেটো আমি সহজ ভাবে আমি দেখা পাও ল্যান্ডস্লাইড হোৱা ভূমিস্খলন হোৱা ৰক ফল হ'ব পাৰে পাথৰ ডাঙৰ ডাঙৰ পাথৰ ওপৰৰ পৰা খহি হ'ব পাৰে এভালাঞ্চেছ হ'ব পাৰে সয়েল ক্ৰিপ হ'ব পাৰে তো বিভিন্ন ধৰণৰ ইয়াত দেখা পাইছা তুমি বিভিন্ন এইটো কোৱা সয়েল ক্ৰিপ দেখিছা সো তোমাৰ ইয়াতে বিভিন্ন ধৰণৰ কি হ'ব পাৰে there are various types of mass wasting তো ইয়াতে ইমান ডিটেইলছত যাব দৰকাৰ নাই ঠিক আছে যেনেকৈ এটা স্লাম্পিং আছে ঠিক আছে তো ইয়াতে দেখা পাইছা তুমি গুটেখিনি দেখা ৰক ফল হৈছে দেখিছা ৰক সাইডৰ পৰা ওপৰৰ পৰা ৰক ফল হৈছে ঠিক আছে তো ডিফৰেষ্টেড ল্যান্ড যিবোৰ আছে এইখিনি দেখিছা তুমি ইয়াতে গছ-গছনি আছে কিন্তু এই সাইডৰ গছ-গছনিখিনি কাটি দিয়াৰ ফলত কি হৈ গ'ল গছ থাকিলে কাম কি ভাল হয় যে গছৰ যোনটো শিপা ৰুটটোৱে কি কৰিব পাৰে মাটিটো ধৰি ৰাখিব পাৰে ঠিক আছে তো হেতু ধৰি ৰাখিব পাৰে যেটা গছেই নাথাকিব এই মাটিৰ যেটো ধাৰণ ক্ষমতা হেতু নাইকিয়াই হৈ যাব আৰু নাইকিয়া হৈ গলে কি হৈ যাব আন্ডাৰ দা ইম্প্যাক্ট অফ গ্ৰেভিটি এই গুটে এৰিয়াটো যিখিনি ডেব্ৰি আছে এইখিনি তললৈ ফ্লো কৰি আহিব পাৰে সো অল আৰ দা এক্সাম্পলস অফ মাছ ওয়েস্টিং আই হোপ ইট ইজ ক্লিয়াৰ টু অল অফ ইউ নাও কি ফ্যাক্টৰস আছে ঠিক আছে হোৱাট আৰ দা ফ্যাক্টৰস দ্যাট ট্ৰিগাৰ্ড মাছ ওয়েস্টিং ঠিক আছে মাছ ওয়েস্টিং যোনটো আছে ডাউনহিল মুভমেন্টটো কি কাৰণে হয় বা ভূমিস্খলনের আমি ইউজুয়ালি আমি এটোই ভাবি লম আমাৰ সন্মুখত চকুৰ সন্মুখত মাছ ওয়েস্টিং বুলি ক'লে আমাৰ নৰ্থ ইষ্টত দেখা পোৱা আটাইতকৈ কমন তো হৈ গ'ল তোমাৰ ল্যান্ডস্লাইড হয় ঠিক আছে আৰু ৰক ফল হয় ঠিক আছে সয়েল ক্ৰিপো হয় বাট ৰক ফল বেছি হয় কি ফ্যাক্টৰস কাৰণ কিটা কি আছে প্ৰথম কথা হ'ল কি গ্ৰেভিটিটো থাকিব লাগে মধ্যাকৰ্ষণ শক্তি আছে কাৰণে তলৰ ফালে কি হৈ যায় গুছি আহে এটা the fundamental driving force behind all mass wasting events যিমান কিটা mass wasting আছে ঠিক আছে তোমাৰ soil creep হওক ঠিক আছে avalanches হওক rock fall হওক landslide হওক slumping হওক যিয়ে নহওক কেলে তাৰ মূল কাৰণটো কি হয় গ্ৰেভিটি হয় সেকেন্ড কথা হ'ল কি স্লোপ এংগল মানে কি হয় ইয়াত দুটা স্লোপ মই দেখাইছো এটা হৈ গ'ল এটু স্লোপ জেন্টল স্লোপ হয় লাহে নামিছে আৰু এটা পাহাৰ আছে যাৰ স্লোপটো এনেকুৱা হয় তোমালোকে মোক এটা কথা কোৱা এটুত ঠিক আছে ল্যান্ডস্লাইড বুলি ধৰিছো সাপোজ ঠিক আছে ল্যান্ডস্লাইড ইয়াতে হোৱাৰ বেছি চান্সেস আছে ইয়াতে হোৱাৰ বেছি চান্সেস আছে ডেফিনেটলি কোড হ'ব ইয়াত হ'ব কাৰণ যিমান বেছি স্টিপ স্লোপ যিমান থিয় স্লোপ থাকিব থিয় গৰা যেতিয়া হ'ব কি হৈ যাব আলটিমেটলি আন্ডাৰ দা ইম্প্যাক্ট অফ গ্ৰেভিটি ইয়াৰ পৰা জলদি এখিনি এই অঞ্চলটো এই স্লোপটোৰ ক্ষেত্ৰত সোনকালে তললে খহি অহাৰ চান্সেস ইয়াতকে বেছি হয় কাৰণ ইয়াৰ স্লোপটো কি হয় গ্ৰেজুৱেল হয় বা জেন্টল স্লোপ এটা হয় সো স্টিপাৰ স্লোপস আৰ মোৰ সাসেপ্টেবল to failure that is tumar or mass wasting prothom duta condition mo koi dilu gravity hoy then second হৈ গল slope to angle to kenukwa jodi steeper angle hoy tetia hole ki hobo mass wasting war under the influence of gravity chances beshi thakibo 3 number to হৈ গল ki water content ঠিক আছে এটা কথাটো হৈ যায় যে যিখিনি আমাৰ জিমানবোৰ পাহাৰ আছে ঠিক আছে all we know that basically আমাৰ যিখিনি হিমালয়ান ৰেঞ্জেস আছে জিওলজিক্যাল টাইম স্কেলত মানে তোমাৰ মই যদি ক'ব যাও ৰাজ্য হিচাপত তোমাৰ ধৰা হিমাচল হৈ গ'ল উত্তৰাখণ্ড হৈ গ'ল ঠিক আছে এফালে সিকিম হৈ গ'ল নৰ্থ ইষ্ট ইণ্ডিয়ান হিলি ষ্টেটছবোৰ হৈ গ'ল দিজ আৰ এ পাৰ্ট অফ দা হিমালয় নাও হিমালয়া জিওলজিক্যাল টাইম স্কেলত বহুত পুৰণা নহয় ফৰ্মেশনটো বহুত বেছি পুৰণা নহয় আৰু সেই কাৰণে কি হয় হিমালয়ান মাউন্টেন ৰেঞ্জেছৰ বা হিমালয়ান এৰিয়াজৰ যিমানবোৰ আমি পাহাৰ দেখো ন বেসিক্যালি কি হয় সেই এৰিয়াখিনি ৰক ষ্ট্ৰাকচাৰটো এতিয়াও ম্যাচিউৰড হোৱা নাই like the peninsular plateau of India ভাৰতবৰ্ষৰ দক্ষিণাত্য মালভূমিৰ নিচিনা ইমান পুৰণা নহয় যে ৰক ষ্ট্ৰাকচাৰটো ইমান বেছি কি হয় ইয়াতে তোমাৰ ম্যাচিউৰ হয় সেই কাৰণে আমি যদি তুমি কম্পেয়াৰ কৰা মেঘালয় যে প্লেটু ৰাইট মেঘালয় মালভূমি হয় ন সো মেঘালয় কেতিয়া ফৰ্ম হৈছিল যেতিয়া দক্ষিণাত্য মালভূমি বহু মিলিয়নছ অফ ইয়াৰ্স আগত যেতিয়া ফৰ্ম হৈছিল তেতিয়াই ফৰ্ম হোৱা তো নৰ্থ ইষ্ট ইণ্ডিয়ান মেঘালয়ও আছে নৰ্থ ইষ্ট ইণ্ডিয়ান অৰুণাচল প্ৰদেশও আছে সিকিমও আছে সো বেছি কমন আমি কোত দেখা পাও সিকিম অৰুণাচল প্ৰদেশত আমি দেখা পাও কাৰণ কেলে সিকিম আৰু অৰুণাচল প্ৰদেশ ইজ এ পাৰ্ট অফ হিমালয়া ঠিক আছে আৰু হিমালয়া জিওলজিক্যাল টাইম স্কেলত নিউ ফৰ্মেশন হয় নতুন এটা ফৰ্মেশন বা নিউৰ অৰিজিন হয় সেই কাৰণে তাতে আমি যেটো ম্যাচিউৰড ৰক নহয় তাতে মাছ ওয়েস্টিংৰ প্ৰসেসবোৰ আমি বেছিকৈ দেখিবলৈ পাওঁ ঠিক আছে সেকেন্ড কথা হৈ গল কি হিমালয়ৰ যোনটো অৰিজিন দ্যাট ইজ সেডিমেন্টাৰী অৰিজিন তোমালোকে জানা যে টেথিস সি যোনখন আছিল টেথিস সাগৰ
ঠিক আছে এইফালৰ পৰা ইণ্ডিয়ান প্লেট ওপৰ ফালৰ পৰা ইউৰেছিয়ান প্লেট ঠিক আছে দুইফালে আহি কি হ'ল এই তেথিছ সাগৰখন তোমাৰ দুইখন প্লেটেদি আহি পেলাই তেথিছ সাগৰখন উঠি গ'ল ইয়াত যিখিনি তোমাৰ ছেডিমেণ্টছ আছিলে সেইখিনি ছেডিমেণ্টছৰ পৰা কি ফৰ্মেশ্যন হ'ল হিমালয়া ফৰ্মেশ্যন হ'ল একেবাৰে লেমেন মানে ৱৰ্ডছত মই ৱৰ্ডছ ইউজ কৰি পেলাই বুজাই দিছোঁ চ' ডেফিনেটলি কি হয় ছেডিমেণ্ট দি পেলাই যিহেতু গঠন হৈছে চ' ছেডিমেণ্টেৰী অৰিজিন হয় আৰু ছেডিমেণ্টেৰী ৰকৰ ইমান ক্ষমতা নাথাকে তো ৱাটাৰ কণ্টেণ্টৰ কথা মই কৈ দিব বিচাৰিছোঁ হেভি ৰেইনফল যদি হয় পাহাৰ এৰিয়াত এটা কথা মন কৰিবা যেতিয়া বহুত বেছি বৰষুণ হয় ইউ শুড নট ভিজিট এ হিলি প্লেচ ঠিক আছে or snow melt can saturate soil adding weight and reducing friction thus increasing instability so anytime bole etu suppose dhora pahari area hoy anytime eta borokhon pori ase ki hoy jabo ei mass khini jitu weight hoy no pani absorption kora loge loge yar weight tu bahi jabo jete yar dharon komota to aru nathakibo nothagar folot ki hoy jabo mass wasting hoy jabo that means tumar it will add weight ঠিক আছে heavy rainfall can add weight to it and it can create মাছ ওয়েস্টিং 4 নম্বৰ কথা হৈ গ'ল যদিহে এই অঞ্চলটোত আৰ্থকুৱেক হয় ঠিক আছে আৰ্থকুৱেক হয় তেতিয়াহ'লে কি হ'ব পাৰে ভূমিকম্প হ'লেও সিসমিক এক্টিভিটি কেন শেক স্লোপস ইন কেছ অফ দিস ঠিক আছে টিবেটছৰ যিটো চেডুংপু গলি আছে ইয়াৰ মেইন কাৰণটো কি হয় দ্যাট ইজ দ্য সিসমিক এক্টিভিটি যিটো 2017 চনৰ পৰা খুব এক্টিভ হৈ আছে আৰু নেক্সট হৈ গ'ল ভলকেনিক ইৰাপশ্যন যদি হয় তেতিয়াও হ'ব ইট কেন ডিষ্টেবিলাইজ স্লোপ ইয়াতে বোলে চাপোজ ভলকেনিক ইৰাপশ্যন হৈ গ'ল এই স্লোপ ডিষ্টেবিলাইজ কৰি দিব আল্টিমেটলি গৈ মাছ ওয়েস্টিং হ'ব erosion hobo pare water erosion can undercut slopes making them unstable aru human activities ba human induced factors o thakibo pare mane ba anthropogenic factor jodi e suppose jenake ki hoy deforestation bonani dhongso koribo ki hobo pahariya oncholot mati khohibo thik ase jodi yate bhul jega di road construction kore mati khohibo thik ase jodi yate goi pela paharot tolor ba bole ekhini khandi dise mining korise mati ki hobo khohibo slope khohibo so these are the reasons মই একদম ইন ব্রিফ তোমালোকক কৈ দিছো ঠিক আছে কাইন্ডলি এবাৰ ভালকে ৰিভাইজ কৰি লবা নাও আমি অলৰেডি ডিসকাস কৰিছিলে देयर आर ভেৰিয়াস টাইপস অফ মাছ ওয়েস্টিং যেনেকৈ তোমাৰ সয়েল ক্ৰিপ ঠিক আছে ইয়াতে দেখা পাইছিলো ন আমি কোট কোট আচ্ছা সয়েল ক্ৰিপ হ'ব পাৰে ৰক ফলস হ'ব পাৰে ল্যান্ডস্লাইড হ'ব পাৰে এভালাঞ্চেছ হ'ব পাৰে সো ইয়াত দিয়া আছে সয়েল ক্ৰিপ ওকে মাছ ওয়েস্টিং ইভেন্টস আৰ ক্লাসিফাইড বাই देयर স্পিড বেসড অন স্পিড কিমান ফাস্ট হৈছে বা কিমান স্লো হৈছে হেতুৰ ওপৰত বেস কৰি আমি বিভিন্ন ধৰণৰ মাছ ওয়েস্টিং মানে ইভেন্টস আমি দেখিবলৈ পাওঁ এটা হৈ গ'ল সয়েল ক্ৰিপটোত কি হয় ন বহুত স্লো মুভমেন্ট হয় ঠিক আছে বহুত বেছি কি হয় স্লো হয় সয়েল ক্ৰিপটো লাহে লাহে কৰি আহিব তুমি গমেই নাপাবা এ ভেৰি স্লো গ্ৰেজুৱেল ডাউনৱাৰ্ড মুভমেন্ট অফ সয়েল এণ্ড ৰেগলিট ফ্লোজ হৈ গ'ল ৰেপিড ডাউনস্লোপ মুভমেন্ট অফ ৱাটাৰ স্যাচুৰেটেড ডেব্ৰিজ এইখিনি এটা দেইজ যে ইয়াত কি নাই তোমাৰ গছগছনি নাই ইয়াত যদি বৰষুণ হৈ থাকে ন এনি টাইম ইকিও যাবে খহি যায় that will be called flows ঠিক আছে তার যার জৰিয়তে কি হ'ব ডেব্ৰি সয়েল বা ৰক ৰিজেম্বলিং ওয়েট সিমেন্ট ঠিক আছে ওয়েট সিমেন্ট যেনেকুৱা হয় ন সিমেন্ট যেটা গুলি চলে যেনেকুৱা হয় খহি যায় আহে যে হঠাৎ এটো খহি আহিব এক্সাম্পল ইনক্লুড মাড ফ্লোজ দেখিছা ন পাহাৰীয়া অঞ্চলত ক'বাত দেখিছা মানে বুকাৰ নিচিনা মানে পাহাৰৰ মাটিটো নৰমালি খহে ল্যান্ডস্লাইড হয় কেতিয়াবা দেখিবা যে বুকাৰ নিচিনা একদম পাহাৰটো গুটেটো খহি আহিছে তো আল্টিমেটলি কি হৈ যায় বহুত বেছি বৰষুণৰ ফলত গৈ পেলাই কি হয় বৰষুণৰ পাছত এই গুটেইখিনি মাড টাইপত মানে বুকাৰ নিচিনাকে খহি আহে বা ডেব্ৰিজ ফ্লো হয় সো এই ডেব্ৰিজ ফ্লোটো বহুত বেছি বা মাড ফ্লো যোনটো কয় বহুত বেছি ফাষ্ট হয় সয়েল ক্ৰিপটো লাহে লাহে হয় এটা আছে স্লাইডস involve large masses of soil and rock sliding or slumping down a slope then rock fall the sudden free falling or bouncing of rock or debris from the steeper slope recently আমি কোড দেখিব পাইছো তোমালোকে যদি নিউজ চাইছা যেটো ৰামা কেম্প আছে অৰুণাচল প্ৰদেশৰ ৰামা কেম্পৰ আগত ঠিক আছে এই ধৰণৰ যেটো ৰক ফল আছে ৰক ফল দেখিব পাইছো তাতে আমি আৰু কি দেখিব পাইছো ল্যান্ডস্লাইডো দেখিব পাইছো আই হোপ অল অফ ক্লাৰিটি about mass wasting আহিছে নরমালি যদি খুব মনত ৰাখিবা যে mass wasting কি হয় ইজ এ downhill movement of soil rock and debris under the influence of gravity and other factors clear to all of you I hope it is clear ঠিক আছে the second topic is about literacy and full literacy এটা হল সাক্ষরতা আৰু এটা হল full literacy ঠিক আছে only literacy and full literacy defined by MOE that is Ministry of Education context কি হয় the Ministry of Education has redefined literacy and full literacy দুটা বস্তু বেলেগ বেলেগ হয় বুলি কৈছে in light of the new India literacy program NILP
which aims to full literacy by 2030. So there is a program, ঠিক আছে, that was launched in India called New India, নৱ ভাৰত, ঠিক আছে, সাক্ষৰতা program, ঠিক আছে. So New India literacy program that is NILP, New India literacy program, যাৰ এম কি হয় যে 2030 ভিতৰত সমগ্ৰ ভাৰতবৰ্ষত ফুল লিটাৰেসি যাতে আনিব পাৰে সেই ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰা গৈছে. Now we have to know, চোৱা, in prelims, ঠিক আছে, যদি বাকি স্টেটৰ এক্সামত তোমাক NILP কি হয় সুধিব পাৰে, যদি প্ৰিলিমছত হয় তোমাক স্টেটমেন্ট ওয়াইজ কোৱেশ্চন, ঠিক আছে, ৰিগাৰ্ডিং লিটাৰেসি এণ্ড ফুল লিটাৰেসি সুধিব পাৰে. ডেফিনেশনস, দ্য এবিলিটি, লিটাৰেসি মানে কি হয়, সাক্ষৰতা মানে আমি কি হয়, দ্য এবিলিটি টু ৰিড, ৰাইট এণ্ড কম্পিউট উইথ কম্প্ৰিহেনশ্যন এলং উইথ ক্ৰিটিকেল স্কিলছ লাইক ডিজিটেল এণ্ড ফিনান্সিয়েল লিটাৰেসি. নৰ্মেল সহজ অৰ্থত যদি ক'বলৈ যাওঁ, তুমি যদি পঢ়িব পাৰা, ঠিক আছে, তুমি যদি সাধাৰণ তোমাৰ নামটোও লিখিব পাৰা, আৰু যদি তোমাৰ সাধাৰণ মানে একে দুই নিউমেৰিকেল যোনটো এবিলিটি যদি তোমাৰ থাকে, ইউ উইল বি কল লিটাৰেট, তোমাক স্বাক্ষৰ বুলি ধৰা যাব. ফুল লিটাৰেসি সেইটো নহয়. Achieving full literacy কি হয়, achieving 95% literacy in a state union territory is considered equivalent to 100% literacy. ঠিক আছে, যদিহে এই লিটাৰেসি যাক স্বাক্ষৰতা বুলি কৈছোঁ, ঠিক আছে, যেনেকৈ ষ্টেটছ লাইক কেৰেলা, ষ্টেটছ লাইক মিজোৰাম, য'ত অলমোষ্ট অৰ এপ্ৰক্সিমেটলি 95% মানুহে কি হয়, স্বাক্ষৰ হয় বা লিটাৰেট হয়. তো 95%টোকে কি হিচাপে কনচিডাৰ কৰিব, ইট উইল বি ইকুইভেলেণ্ট টু 100% লিটাৰেসি, and that will be called full literacy. ঠিক আছে, বুজি পাইছা কথাটো? Achieving, if a state achieves 95% literacy, okay, it will be considered equivalent to 100% literacy. So আমি NILP ৰ কথা কৈছোঁ, নিউ ইণ্ডিয়া লিটাৰেসি প্ৰগ্ৰেম, সেইটোৰ কথা জানি লওঁ, যাক কি বুলি কোৱা জানে, অলছো নন এজ উল্লাস. সুধিব পাৰে, দ্য ইনিচিয়েটিভ উল্লাস ইজ এছ'চিয়েটেড উইথ, যদি চিধা কুৱেশ্যন আহে এনেকুৱাকৈ সুধিব পাৰে. ঠিক আছে, দ্য উল্লাস NILP ইজ এ 5-year চেন্ট্ৰেলি স্পন্সৰ্ড স্কিম, ঠিক আছে, চেন্ট্ৰেলি স্পন্সৰ্ড স্কিম. সদায় মনত ৰাখিবা, চেন্ট্ৰেল স্পন্সৰ্ড আৰু চেন্ট্ৰেল তোমাৰ চেক্টৰ স্কিমৰ মাজত এটা বেছিক ডিফাৰেঞ্চ আছে. যদিহে কিবা এটা স্কিম চেন্ট্ৰেলি স্পন্সৰ্ড স্কিম হয়, তাৰ মিনিং এইটো যে এটা পাৰ্চেণ্টেজ চেন্ট্ৰেল গভৰ্ণমেণ্টে দিব সেই প্ৰগ্ৰেমটো ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত, আৰু যিখন ষ্টেটত, ঠিক আছে, এই প্ৰগ্ৰেমটো ইমপ্লিমেণ্ট হ'ব সেই ষ্টেটখনে এটা চাৰ্টেইন পাৰ্চেণ্টেজ দিব লাগিব. দ্যাট উইল বি কল চেন্ট্ৰেলি স্পন্সৰ্ড. যদি 100 টকা আহিছে অসমৰ কাৰণে, ফৰ এক্সাম্পল, বা বোলে অসম নহয় মহাৰাষ্ট্ৰ, বিহাৰৰ কাৰণে 100 টকা আহিছে, কিবা এটা চেন্ট্ৰেলি স্পন্সৰ্ড স্কিম হয়, 60 টকা ফৰ এক্সাম্পল চেন্ট্ৰেল গভৰ্ণমেণ্টে দিব, 40 টকা ষ্টেট গভৰ্ণমেণ্টখনে দিব. বাট যদি এইটো মনত ৰাখিবা, ইয়াতে কনফিউজনটো কৰাব, ঠিক আছে, যে দিব পাৰে যে তোমাৰ কি কয়, তোমাৰ নিউ ইণ্ডিয়া লিটাৰেসি প্ৰগ্ৰেম was launched by Ministry of Education, first statement. Second statement dile je it is also known as ullas. Third statement dile je NILP is a 5-year centrally sectored scheme, ঠিক আছে, aiming to educate non literate individuals aged 15 or above. তো জাস্ট এটা শব্দত তোমাক কি কৰি দিব, ভুল কৰি দিব, এইটো হ'ল চেন্ট্ৰেলি স্পন্সৰ্ড স্কিম হয়, নট সেক্টৰ স্কিম. চেন্ট্ৰেল সেক্টৰ স্কিম হলে 100% ফান্ডিং কোনে দিয়ে, চেন্ট্ৰেল হয়, 100% ফান্ডিং কোনে দিব, চেন্ট্ৰেল গভৰ্ণমেণ্টখনে তোমাক প্ৰদান কৰিব. আই হোপ ইট ইজ ক্লিয়াৰ টু অল অফ ইউ, ঠিক আছে. চ' ইয়াৰ এইমটো কি হয় NILPৰ, যে 2022 পৰা 27 ভিতৰত যিমান অস্বাক্ষৰ ব্যক্তি আছে 15 বছৰ বা তাতকৈ অধিক বয়সৰ, তেওঁলোকক কি কৰিব, তেওঁলোকক এডুকেট কৰাৰ কাৰণে আচলতে উল্লাস NILP প্ৰগ্ৰেমটো লঞ্চ কৰা গৈছিল, ফ'কাছিং স্পেচিয়েলি অন ফিমেলছ এণ্ড বেকৱাৰ্ড ষ্টেটছ. ঠিক আছে, বেকৱাৰ্ড ষ্টেটছবোৰক ইয়াত ফ'কাছ কৰা গৈছে, আৰু লগতে মহিলাসকলকো ফ'কাছ কৰা গৈছে. It targets 5 crore learners using online systems and volunteer teachers aligning with NEP 2020 goal. ঠিক আছে, ইয়াত প্ৰায় 5 কোটি লাৰ্নাৰ্ছ আছে, শিক্ষা কোনে গ্ৰহণ কৰি আছে, প্ৰায় 5 কোটি লোকে গ্ৰহণ কৰি আছে, আৰু শিক্ষা কোনে প্ৰদান কৰিছে, ভলণ্টিয়াৰ টিচাৰে গ্ৰহণ কৰিছে. তোমালোকে যদি বিচাৰা তোমালোকেও পঢ়াবলৈ, তোমালোকেও পঢ়াব পাৰা. দ্য নিউ ইণ্ডিয়া লিটাৰেসি প্ৰগ্ৰেম, 5 crore learners, ঠিক আছে, and volunteer teachers aligning with the goals of NEP, New Education Policy of 2020. Clear to all of you? ঠিক আছে, a new scheme on education for all erstwhile
টাৰ্মড এজ এডাল্ট এডুকেশ্যন আগতে যোনটো এডাল্ট এডুকেশ্যন ইয়াৰ কাৰণে এটা ডিপাৰ্টমেণ্টটো আছে ঠিক আছে কেতিয়া এপ্ৰুভ হৈছিলে 2022 পৰা 27 কাৰণে এপ্ৰুভ কৰিছে প্ৰায় 1000 কোটি টকাতকৈ অধিক পইচা ইয়াতে খৰচ কৰা যাব টকা খৰচ কৰা যাব দ্য স্কিম কভাৰ্ছ all the aspects of education for 15 years and above age groups ঠিক আছে online modules to increase the access volunteerism based implementation main shot যদি education related যদি কিবা central government or initiative or kotha mention koribo hai you can cite the example of NILT. The next topic is about Hollongapar Gibbon Wildlife Sanctuary, which is important from GS paper 5 Assam point of view. What is the context? The Assam's Wildlife Department has recommended forest clearance for Vedanta's oil and natural gas exploration project in the eco-sensitive zone of the Hollongapar Gibbon Wildlife Sanctuary, citing national interest. তো অসমৰ ৱাইল্ডলাইফ ডিপাৰ্টমেণ্ট যোনটো আছে বন্যপ্ৰাণী যোনটো অসমৰ বন্যপ্ৰাণী যোনটো তোমাৰ ডিপাৰ্টমেণ্ট বা বন্যপ্ৰাণী বিভাগ আছে তো বন্যপ্ৰাণী বিভাগে কি কৰিছে ৰেকমেণ্ডেশ্যন দিছে ফৰেষ্ট ক্লিয়াৰেঞ্চৰ কাৰণে মানে কি কৰিব জংঘল কাটিব ক'ৰ হলংপাৰ গিবন ৱাইল্ডলাইফ চেঞ্চুৰী ইকো চেঞ্চিটিভ জোনৰ জংঘল কাটিবৰ কাৰণে ৰেকমেণ্ডেশ্যন দিছে আৰু ইয়াত মেইন উদ্দেশ্যটো কি দেখাইছে যে বেদান্তাৰ যোনটো অইল এণ্ড নেচাৰেল গেছ এক্সপ্লৰেশ্যন প্ৰজেক্ট আছে সেইটো নেশ্যনেল ইণ্টাৰেষ্টৰ ফালৰ পৰা ইম্পৰ্টেণ্ট হয় দ্যাট ইজ তোমাৰ কি ৰাষ্ট্ৰীয় মানে তোমাৰ কি কয় এটা ডাইমেনশ্যনৰ পৰা যদি চাওঁ সেইটো এটা ইম্পৰ্টেণ্ট নেশ্যনেল ইণ্টাৰেষ্ট হয় সেইকাৰণে কি কৰিব লাগে ইকো চেঞ্চিটিভ জোন যিটো হলংপাৰ গিবন ৱাইল্ডলাইফ চেঞ্চুৰী তাতে কিছু এক্টৰ্ছ অফ ফৰেষ্ট কি কৰা যাব এতিয়া কটা যাব তাৰ কাৰণে ৰেকমেণ্ডেশ্যন দিছে The project in the habitat of endangered hollow gibbon and wild elephants involved diverting over 4 hectares of forest land. তোমালোকে জানা যে like it is the India's only gibbon Hollongapar gibbon wildlife sanctuary ঠিক আছে or hollow gibbon Hollongapar no sorry hollow gibbon Hollongapar no wildlife sanctuary কৰা না তো এটো কি হয় IUCN red data bookত ঠিক আছে hollow gibbonৰ status কি হয় endangered আৰু ইয়াতে বহু wild elephants আছে so definitely যদি forest clearance কৰে 4 hectares of land or forest land or তো ultimately কি হৈ যাব সেই অঞ্চলটো বন্যপ্ৰাণীৰ ওপৰত বিৰূপ প্ৰভাৱ পৰিব এই ধৰণে পৰিব জংঘলটো কাটিবই conditions include preventing pollution and managing risks like oil leakage and gas exploration তাতে এনেকুৱা ধৰণৰ প্ৰবলেম হ'ব পাৰে pollution তো 100% হ'ব but এটা risks সু থাকে কেনেকে যে অইল লিকেজ আৰু যদি গ্যাস এক্সপ্লোশন হয় তো বন্যপ্ৰাণীৰ ক্ষতি যথেষ্ট হ'ব but the proposal is pending with the Union Environment Ministry's Forest Advisory Committee আমাৰ ইয়াত যেতিয়া ওয়াইল্ডলাইফ ডিপাৰ্টমেণ্টে ৰেকমেণ্ডেশ্যন দিলে যে ঠিক আছে ফৰেষ্ট ক্লিয়াৰেন্স কৰিব পাৰে ইয়াৰ পাছতে কোড গুছি যায় ইউনিয়ন গভৰ্ণমেণ্টৰ ইউনিয়ন এনভায়ৰনমেণ্ট মিনিষ্ট্ৰি যোনটো আছে তেওঁলোকৰো এখন কি থাকে ফৰেষ্ট ৰিলেটেড এডভাইজৰী কমিটি থাকে ঠিক আছে যোনটো মিনিষ্ট্ৰি অফ এনভায়ৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ আছে সেই এনভায়ৰনমেণ্ট মিনিষ্ট্ৰিৰ এখন ফৰেষ্ট এডভাইজৰী কমিটি থাকে আৰু এই ফৰেষ্ট এডভাইজৰী কমিটিখনেহে ফাইনেল যিটো এপ্ৰুভেল সেই এপ্ৰুভেলটো দিব ঠিক আছে তেওঁলোকে ৰেকমেণ্ড কৰিব মানে কোনে দিব মিনিষ্ট্ৰি অফ এনভায়ৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ বা MOEFCC বা সিম্পলি এনভায়ৰনমেণ্ট মিনিষ্ট্ৰিয়ে দিব না আমাৰ কাৰণেতো সেইটোতো ইম্পৰ্টেণ্ট নিউজটো হয় বাট হলংপাৰ গিবননো কি আছে কিয় বিখ্যাত সেইটো মই তোমালোকক ক'ব বিচাৰিছোঁ চ' হলংপাৰ গিবন ঠিক আছে গিবন যোনটো প্ৰজাতি হয় this is the smallest and fastest of all apes inhabit tropical and subtropical forests in southeastern Asia and they have a high intelligence distinctive personalities and strong family bond মানুহৰ নিচিনাই অলমোষ্ট হয় এটা তেওঁলোকৰ ইন্টেলিজেন্স তেওঁলোকৰ যথেষ্ট থাকে family bonds তেওঁলোকৰ থাকে আৰু distinct personality they are one of the 20 gibbon species found worldwide ঠিক আছে হলক গিবনটো প্ৰায় 20টা গিবন স্পেচিছৰ অন্যতম এটা হয় যি সমগ্ৰ বিশ্বৰ ভিতৰতে ইয়াত পোৱা যায় পপুলেশ্যন এণ্ড হ্যাবিটেটৰ কথা যদি ক'বলৈ যাওঁ কিমান গিবন আছে এতিয়া ইয়াতে প্ৰায় 12000 গিবন আছে ঠিক আছে okay they are found in northeast India Bangladesh Myanmar and southern China ঠিক আছে তো মই ক্লাছত যেটো বায়োজিওগ্ৰাফিক ৰিজন পঢ়াইছিলোঁ
সো যেটোত মানে তোমাৰ ইণ্ডো চাইনাটো পোৱা যায় বায়োজিঅগ্ৰাফিক ৰিজন আণ্ডাৰ অৰিয়েণ্টেল বায়োজিঅগ্ৰাফিক ৰিজন, ইণ্ডো মালায়ানতো পোৱা যায় আৰু ইণ্ডিয়ান বায়োজিঅগ্ৰাফিক ৰিজনতো এই হলক গিবন পোৱা যায়। Now gibbon species in India, there are two types of gibbon species in India. মনত ৰাখিবা এই statement wise question সুধিব পাৰে। Number one is eastern, ঠিক আছে, eastern hollow gibbon, ঠিক আছে, and the another is western hollow gibbon, যাক simply কি বুলি কোৱা যায়, হলক হলক বুলি কোৱা যায় westernটো। easternটোৰ নাম হৈ গ'ল কি, হলক লিউকনডিছ, ঠিক আছে, হলক লিউকনডিছ, আৰু western hollow gibbonটোৰ নাম হৈ গ'ল হলক হলক, ঠিক আছে। Traits: all 20 gibbon species including hollow gibbons are at high risk of extinction due to convergent challenges, significant population and habitat decline due to deforestation for infrastructure projects in India. About Hollongapar Gibbon Sanctuary, I already কৈছো, the Hollongapar Gibbon Sanctuary, formerly known as the Gibbon Wildlife Sanctuary or Hollongapar Reserve Forest, is an isolated evergreen forest in Assam. It was established in 1997. The sanctuary was initially set aside in 1881 with its forests once extending to the Patkai mountain footing. এটা সময় ইয়াৰ পৰা বুলি মানে তোমাৰ যোৰহাটত আছে ন, যোৰহাটৰ পৰা বুলি পাটকাই মাউণ্টেইনলৈকে ইয়াৰ এটা কণ্টিনিউৱেশ্যন আছিল। It is home to India's only app, ঠিক আছে, and gibbon species, the hollow gibbons, and a Bengal slow loris, northeastern India's only nocturnal primate. মনত ৰাখিবা নৰ্থ ইষ্ট ইণ্ডিয়াত only এটাই nocturnal primate আছে, that is slow loris, আৰু সেই slow loris ক'ত পোৱা যায়, Hollongapar Gibbon Wildlife Sanctuary পোৱা যায়, ঠিক আছে, slow loris, only nocturnal primate species of northeastern India. The forest's upper canopy is dominated by holong trees, the middle by nahor trees, and the lower by evergreen shrubs and herbs. এই জংঘলখনৰ ওপৰত যদি চাবলৈ যোৱা, ঠিক আছে, ওখখন যিবোৰ গছ আছে, কেনপি মানে গছৰ যিটো মানে এইটো কেনপি বুলি কয়, ঠিক আছে, বুজি লোৱা। এইবিলাক হৈ গ'ল হলং ট্ৰিজ আছে, হলং ট্ৰিৰ তলত যিখিনি আছে সেইখিনি নাহৰ আছে, আৰু তলত যিবোৰ গ্ৰাছ আছে, ঠিক আছে, যিবোৰ তোমাৰ এভাৰগ্ৰীণ গ্ৰাছ আছে, অ'কে। চ' সেইটো হৈ গ'ল তোমাৰ তাতে টাইপছ অফ প্লান্ট স্পেচিছ that are found in Hollongapar Gibbon Wildlife Sanctuary. এই হলং ট্ৰিৰ পৰা আচলতে হলং ট্ৰিৰ পৰা আচলতে Hollongapar Gibbonটো আহিছে বা হলক গিবনৰ পৰা আহিছে বুলি কোৱা হয়, ঠিক আছে। So these are the questions for the day. Please attempt these questions and submit the answer in the comment section. Thank you so much for attending this session. Keep watching Exam Shastraz. Thank you.